নমস্কাৰ হেছ কালেকশ্যনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম সদায় দেখুৱাই থকাৰ দৰে আজিও আপোনালোকলৈ লৈ আহিছোঁ খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰ আশা কৰিছোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি চাই ভাল পায় তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰি দিয়ক আৰু ভিডিঅ'ৰ আৰম্ভণিতে জনাওঁ আপোনালোকক আমাৰ দোকানখন হৈছে ধেমাজি ডিষ্ট্ৰিক্ট বৰদলনি আৰু আমাৰ দোকানখনৰ নাম হৈছে গেছ কালেকশ্যন আৰু আমাৰ চি অ' ডি ব্যৱস্থা নাই আপোনালোকে কেৱল অনলাইন পে'মেণ্টৰ জৰিয়তেহে আমাৰ পৰা কাপোৰসমূহ সংগ্ৰহ কৰিব পাৰিব যিহেতু মোৰ বহুতে সুধি থাকে চি অ' ডিৰ কথা সেইকাৰণে সকলোকে প্ৰথমতে জনাই দিছোঁ যাতে ভিডিঅ'টো তেওঁলোকে প্ৰথমতে চাওঁতে গম পায় যে চি অ' ডি নাই কাৰণ চি অ ডি দিব পৰাকৈ আমি এতিয়ালৈকে কৰিব পৰা নাই চিঞিৰ কামখিনি চলি আছে আমাৰ চি অডিৰ কাম কিন্তু বৰ্তমানলৈকে চি অডি কৰিব সম্পূৰ্ণ হৈ উঠাকৈ নাই চি অ' ডিৰ কাম আৰম্ভণিতে আৰু এটা কথা জনাই দিওঁ যে আমাৰ সকলোবিলাক পাৰ্চেল আমি ডি টি ডি চি কুৰিয়াৰ অথবা পোষ্টেলৰ যোগেদি পঠাওঁ আপোনালোকৰ ঘৰৰ ওচৰত যদি ডি টি ডি চি কুৰিয়াৰ ছাৰ্ভিচ এভেইলেবল নাই তেতিয়াহ'লে আপোনালোকে আমাক পোষ্টেলৰ এড্ৰেছ দিব আমি সেইমতেও আপোনালোকলৈ কাপোৰসমূহ পঠিয়াই দিওঁ আৰু পোষ্টেলতো আমাৰ স্পীড বছ যিহেতু কৰা হয় সকলোৱে সময়মতে কাপোৰসমূহ পাব খুব বেছি পাঁচদিন ছদিন অকণমান দূৰৰ হ'লে যেনে দৰং মঙ্গলদৈ বা ওদালগুৰি তেনেকুৱা ধৰণৰ জেগাৰ ঠাই যদি মানুহে আমাক কাপোৰ অৰ্ডাৰ কৰে পোষ্টেলত যদি পঠাওঁ তেতিয়াহ'লে তেওঁলোকে চাৰিদিন পাঁচদিনৰ ভিতৰত কাপোৰ পাই যায় আৰু এইফালে আমাৰ ডিব্ৰুগড় ডিব্ৰুগড় শিৱসাগৰ যোৰহাটলৈকে প্ৰায় তিনিদিনমানতে আমাৰ পোষ্টেলৰ কাপোৰ পোষ্টেলত কাপোৰ পাই যায় গতিকে ডি টি ডি চিতকৈ কিছুমান ছাৰ্ভিচ পোষ্টেলত খুব ফাষ্টহে হয় খুব সোনকালেই পায় ডিব্ৰুগড়ৰ ৰাইজেতো একেবাৰে ক'বই নালাগে পিছদিনাই পায় আগদিনা তেতিয়া পিছদিনাই তেওঁলোকে পাই যায় যদি চৰকাৰী বন্ধ নাথাকে গতিকে তেওঁলোকে সোনকালে সোনকালে পোষ্টেলতো কাপোৰসমূহ পাই যায় সেইকাৰণে আপোনালোকৰ চিন্তাৰ কোনো কাৰণ নাই আপোনালোকে যেনেকৈ আমাক এড্ৰেছ দিয়ে আপোনালোকে যেনেকৈ পঠাবলৈ কয় আমি কাপোৰসমূহ তেনেকৈয়ে পঠাম আৰু তেনেকৈ আপোনালোকে ঘৰতে বহি কাপোৰসমূহ ধুনীয়াকৈ লাভ কৰিব পাৰিব আৰু আজিৰ আৰম্ভণিতে আপোনালোকলৈ লৈ আহিছোঁ চেমিনুনিৰ ৰিহা চাদৰ চেমিনুনীৰ ৰিহা চাদৰ চেমিননিৰ ৰিহা চাদৰ যিহেতু সকলোৱে বিচাৰি থাকে আৰু এতিয়া বৰ্তমান ষ্টক আহি গৈছে বহুতখিনি ষ্টক আহি গৈছে চেমিনি এনেকুৱা ৰিহা চাদৰ আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে চাব প্ৰতিখন চাদৰে খুব বেছি ধুনীয়া এইখন কফি কালাৰ পাৰি আৰু কফি কালাৰ কেছত কাম কৰা আছে এয়া এইখন চাদৰত তেনেকৈ গৰিয়লি দিয়া হোৱা নাই প্লেইনকৈ ৰাখি দিয়া হৈছে চাদৰখন এয়া ছাইড পাৰিটো এনেকৈ হ'ব আৰু মাজত এইখিনি এনেকৈ গৰিয়লিৰ কাম কৰা আছে খুব ধুনীয়া এখন চাদৰ ধুনীয়া দীঘল বহল হ'ব আৰু এই চাদৰখন আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাকৈ ল'ব পাৰিব আৰু শ্বিপিং এক্সট্ৰা আহিব ভাল লাগিলে স্পিঞ্চ ৰাখি আপোনালোকে আমাক যোগাযোগ কৰিব প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব এইখন আহিব কফি কালাৰ পাৰিত এয়া কেঁচৰ কাম এনেকৈ কৰা আছে দেখিছে এইখনত কিন্তু গৰিয়লি কৰা আছে দেখিছেনে পদ্মিনী সূতাৰে গৰিয়লি কৰা আছে এয়া মাজত এয়া ডবোৱাৰ কাম কৰা আছে এইখন চাদৰো আপোনালোকে ল'ব পাৰিব আমাৰ পৰা থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাকৈ ল'ব পাৰিব আৰু এখন দেখাই দিছোঁ খুব ধুনীয়াকৈ কেঁচৰ কাম কৰা আছে এইখন চাব দেখিছেনে কিমান বেছি ধুনীয়া এইখনৰো প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব আৰু মাজত এইখিনি এনেকৈ ডবোৱাৰ কাম কৰা আছে খুব ধুনীয়াকৈ এইখন আহিব ৰেড পাৰি দেখিছে ইয়াত কেঁচৰ কাম এনেকৈ কৰা আছে আৰু ইয়াতো মাজত এনেকৈ ডবোৱা মাৰি মাৰি দিয়া হৈছে ভাল লাগিলে স্ক্ৰীণছৰ ৰাখি যোগাযোগ কৰিব প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত ল'ব পাৰিব এইখন আহিব ৰাণী পিংক কালাৰ ইয়াতে কেঁচৰ কাম এনেকৈ কৰা আছে যিসকলে এনেকুৱা ৰাণী পিংকত বিচাৰি আছিলে চাদৰ তেওঁলোকে ল'ব পাৰিব চেমিনৰীৰ ৰিহা চাদৰ হ'ব এইখন আহিব ৰেট খুব বেছি ধুনীয়া চাওক এয়া দেখিছেনে কেঁচৰ ফেমখিনি খুব ধুনীয়া ডাঙৰকৈ এনেকৈ কৰা আছে আপোনালোকে যিকোনো চিংগুল মুগা মেখেলা বা আপোনালোকে টচৰ মেখেলা পাটৰ মেখেলা যিকোনো মেখেলা সৈতে আপোনালোকে বেয়া কৰি পিন্ধিব খুব বেছি ভাল লাগিব আৰু যিহেতু এমাহৰ পিছতে ভাদ মাহ হাঁহি আছে ভাত মাহত আপোনালোকে নামঘৰলৈ যাওঁতে এনেকুৱা এখন চাদৰ পিন্ধি যাব খুব বেছি ভাল লাগিব আৰু লগতে এই কেছটো যে খুব বেছি ধুনীয়া আমাৰ যিহেতু আমাৰ অসমীয়াই মান আমাৰ অসমীয়াৰ সন্মান এই কেছটো গতিকে আপোনালোকে খুব ধুনীয়াকৈ পিন্ধি যাব কাপোৰযোৰ খুব বেছি ভাল লাগিব আৰু দহি কৰি ল'ব আপোনালোকে যিটো কালাৰত কেছ আছে সেই কালাৰটোতে যেতিয়া দহি পাতি ল'ব কাপোৰ চাদৰখনৰ সৌন্দৰ্য আৰু ধুনীয়াকৈ ফুটি উঠিব আৰু ইয়াৰ পিছতে এইখন কফি কালাৰ পাৰি আৰু ইয়াতে কেছৰ কাম এনেকৈ কৰা আছে দেখিছে মাল্টি কালাৰ কৰা আছে খুব বেছি ধুনীয়া প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত ল'ব পাৰিব এইখন এখন আহিব চকলেট কালাৰ পাৰি আৰু কেছটো এনেকৈ গ্ৰীণ কালাৰে কৰা হৈছে এইখনৰ প্ৰাইচ আহিব তেৰশ টকা থাৰ্টিন হাণ্ড্ৰেড ৰুপিচত ল'ব পাৰিব ইয়াতে কোনো ধৰণৰ গৰিয়লি নাথাকিব এইখন প্লেনকৈ হোৱা হৈছে এয়া মাজত এনেকৈ টকুৱা মাৰি দিয়া হৈছে প্ৰাইচ আহিব তেৰশ টকা এইখন এখন আহিব চকলেট কালাৰ পাৰিতে থাকিব এনেকৈ কেছৰ কাম এনেকৈ কৰা আছে ভাল লাগিলে স্ক্ৰীণছো ৰাখি আপোনালোকে আমাক যোগাযোগ কৰিব প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাকৈ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব আৰু যদি আপোনালোক আমাৰ ফালৰ পৰা ৰেডি কৰি দিব লাগে তেতিয়াহ'লে আপোনালোকে জনাব আমাৰ ফালৰ পৰা কাপোৰসমূহ যিহেতু আমি ৰেডি কৰিও পঠাওঁ গতিকে আপোনালোকে আমাক জনাই দিব আৰু ৰেডি কৰাৰ কাৰণে যিটো চাৰ্জ লোৱা হয় সেইটো এক্সট্ৰাকৈ আপোনালোকে আমাক দিব লাগিব তাৰপিছতে দেখাইছোঁ এযোৰ ঢোলাই পাতৰ যোৰা ৰেড কালাৰ ৰেড কালাৰ কেঁচেৰে ফুলৰ কাম চৰি ৰেড কালাৰ সূতাৰে কেঁচৰ কাম কৰা আছে এইয়া হৈছে আচলটো দেখিছে এয়া আচলটো এনেকৈ হ'ব মাজত এয়া বৰফি বোকাত কাম কৰা আছে আৰু লগতে কাপোৰযোৰত আছে এনেকৈ গেৰ ডিজাইন দেখিছেনে এয়া এনেকৈ কাম কৰা আছে কাপোৰযোৰত আৰু ইয়াৰে এইখন হৈছে মেখেলাখন এইখন মেখেলাখন আৰু এই কাপোৰযোৰৰ লগত আপোনালোকে ব্লাউজৰ পিছ পাব যিহেতু বহুতে ব্লাউজৰ পিছৰ কথা কৈ আছিলে আগতে যিবিলাক ৰিহাযোৰা দেখাইছোঁ তাতে ব্লাউজ পিচ নাহে কেৱল মেখেলাৰ চাদৰেই আহে বহুতে যিহেতু ব্লাউজৰ পিছৰ কথা কোৱাৰ কাৰণে ব্লাউজ পিচ বনাই আনিবলৈ চেষ্টা কৰিছোঁ আৰু এই কাপোৰযোৰ উইথ ব্লাউজ পিচ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব এইটিন হাণ্ড্ৰেড এণ্ড ফিফটি ওঠৰশ পঞ্চাছ টকা তেজোৰ কাপোৰ আপোনালোকে উইথ ব্লাউজ পিচ আমাৰ পৰা লাভ কৰিব পাৰিব আৰু ছাইড পাৰি নাথাকে এইবিলাকত আপোনালোকে মেখেলা চাদৰ আৰু ব্লাউজ পিচ পাব ভাল লাগিলে স্ক্ৰীণছৰ ৰাখি যোগাযোগ কৰিব আৰু যদি আপোনালোকক বেলেগ কালাৰত লাগে বৰ্তমান গেৰত থকা কাপোৰ মোৰ ওচৰত ৰেডযোৰে আছে আপোনালোকে বেলেগ কালাৰত লাগে আপোনালোকে মোক যোগাযোগ কৰিব জনাই দিব আপোনালোকক আমি আমাৰ ফালৰ পৰা আপোনাৰ কাৰণে কাপোৰযোৰ কাষ্টমাইজ কৰিও বনাই দিম তাৰপিছতে লৈ আহিছোঁ হাতে বোৱা টচকটনৰ যোৰা আৰু যিহেতু এতিয়া বহুত বেছি গৰম টচ কটনৰ যোৰা সকলোৱে জানে পিন্ধিবলৈ কেনেকুৱা পিয়'ৰ টচ পিয়'ৰ কটনত মিক্স টচ বোৱা কাপোৰ এযোৰ গৰমত পিন্ধিবলৈ কথাই নাই খুব বেছি ধুনীয়া এয়া প্ৰথমে দেখাইছোঁ এইযোৰ মেহেন্দী গ্ৰীণত চাওকচোন কাপোৰযোৰ কিমান বেছি ধুনীয়া হয় আচলতে দেখিছেনে এয়া এনেকৈ কৰা আছে গোটেই কাপোৰযোৰৰ মাজতে সৰু সৰুকৈ গোটাৰ কাম কৰা আছে পিন্ধিলেতো কথাই নাই কিমান বেছি ধুনীয়া লাগিব কাপোৰযোৰ আৰু ইয়াৰে এইকেইটা হৈছে চাইড পাৰি এইকেইটা চাইড পাৰি আৰু এইখন থাকিব মেখেলা এইখন থাকিব মেখেলা আৰু টচ কটনৰ কাপোৰ আজি আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ফৰ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি চৈধ্যশ পঞ্চাছ টকা টচ কটনৰ কাপোৰ ল'ব পাৰিব খুব বেছি ধুনীয়া পিন্ধিবলৈও বহুত বেছি ধুলীয়া আপোনালোকে অকণমান ধুই মেলি ল'লে অকণমান মাৰ আছে যেতিয়া ধুব কাপোৰযোৰ একেবাৰে কোমল হৈ যাব খুব বেছি ভাল লাগিব গৰমত পিন্ধিবলৈ আৰু ইয়াতে ব্লাউজ পিচ চাইড পাৰি পাব আপোনালোকে দেখাই দিছোঁ আৰু যদি আপোনালোকক ৰেডি কৰি দিব লাগে আমাৰ ফালৰ পৰা ৰেডি কৰিও দিয়া হ'ব চাইড পাৰিকেইটা দেখাই দিলোঁ ৰঙা সূতাতে থাকিব আৰু এইটো থাকিব ব্লাউজ পিচ দেখিছা কিমান বেছি ধুনীয়া একদম সৰুকৈ আছে আপোনালোকে হাতত চিলাই ল'ব কাপোৰযোৰ খুব বেছি ভাল লাগিব এয়া এনেকৈ থাকোঁতে স্ক্ৰীণশ্বট ৰাখিব প্ৰাইচ আহিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ সোতৰশ টকা প্লছ কটনৰ যোৰা আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব নেক্সট এযোৰ আহিব স্কাই ব্লু কালাৰত চাব এইখন চাদৰখন এনেকৈ ফুলৰ কাম ৰাণী পিংক আৰু অৰেঞ্জ কালাৰত কৰা আছে ইয়াৰ হৈছে আচলটো আৰু চাদৰখনৰ মাজত চাওকচোন এয়া সৰু সৰুকৈ গোটাৰ কাম কৰা আছে খুব ধুনীয়া এটা কালাৰ এইকেইটা হৈছে চাইড পাৰি আৰু ইয়াৰে এইখন হৈছে মেখেলাখন ব্লাউজ পিচটো একেই চিম্পুল হ'ব এটা সৰুকৈ পাৰি কৰি দিয়া থাকিব আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ শ টকাত এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব এইযোৰ চাব কিমান বেছি কালাৰটো চাওকচোন লেভেণ্ডাৰ কালাৰত আছে ইয়াতে চৰাই ডিজাইনত ফুলৰ কাম কৰা আছে এইখন হৈছে চাদৰখন এইখন চাদৰখন দেখিছে আচলটো এনেকৈ কাম কৰা আছে আৰু মাজলৈ ইয়াত চৰাই চৰাই এনেকৈ সৰু সৰুকৈ চৰাই দিয়ে গোটাৰ কাম কৰি দিয়া হৈছে তো কালাৰটোত যে ক'বই নালাগে বহুত বেছি ধুনীয়া আৰু ইয়াৰে এইকেইটা হ'ব চাইড পাৰি দেখিছে এইকেইটা চাইড পাৰি আৰু ইয়াৰে এইখন হ'ব মেখেলা প্ৰাইচ আহিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ আপোনালোকে ইমান কম দামত ইমান ভাল কোৱালিটিৰ টচকলন আপোনালোকে আৰু সহজতে নাপায় গতিকে সোনকালে সোনকালে বুকিং কৰিব দেখিছে আৰু এযোৰ আহিছে এযোৰ চাওকচোন খুব ধুনীয়া কালাৰটো পিচ পিংকত থাকিব কাপোৰযোৰ এইখন হৈছে চাদৰখন আচলত ৰাণী পিংক আৰু অৰেঞ্জ কালাৰ সূতাৰে ফুলৰ কাম কৰা আছে এয়া এয়া হৈছে আচলটো আৰু মাজলৈ চাব এয়া সৰু সৰুকৈ সূতাৰ কাম কৰা আছে কালাৰটো চাবচোন কিমান বেছি মৰম লগা হয় আৰু এইবিলাক কাপোৰৰ কাৰণে যিকোনো পাৰ্টি ৱেৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে সকলোতে ধুনীয়াকৈ যিসকলে ৱৰ্কিং লেডি তেওঁলোকে তেওঁলোকৰ ডেইলী কাম কাজৰ কাৰণে অথবা তেওঁলোকে যিকোনো পাৰ্টি বা সভা সমিতিত যাবলৈও ব্যৱহাৰ কৰিব পাৰে খুব ধুনীয়াকৈ যিহেতু গৰম নুঠে এইবিলাক কাপোৰ আৰু এই কাপোৰযোৰ এইখন হৈছে মেখেলাখন প্ৰাইচ আহিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ চৈধ্যশ টকা এইযোৰ এযোৰ আহিব লেভেণ্ডাৰ কালাৰত ইয়াৰে আঁচলটো চাব এনেকুৱা কৰা আছে আৰু মাজৰ ফুল চাব কিমান ধুনীয়াকৈ সৰুকৈ কৰা আছে কাপোৰযোৰত দেখিলেই খুব বেছি ভাল লগা দেখিবলৈ আৰু এয়া আঁচলটো এয়া এনেকুৱা হ'ব দেখিছে এয়া আৰু এয়া চাদৰখন চাব মাজত এনেকৈ সৰু সৰুকৈ একদম সৰুকৈ গোটাৰ কাম কৰা আছে আৰু এই কাপোৰবিলাক এই যে মহিলাসকলেও পিন্ধি খুব বেছি ভাল পাব যিহেতু তেওঁলোকে কখৰীয়া বা থৰঙা কাপোৰসমূহ পিন্ধি বেয়া পায় গতিকে তেওঁলোকৰ কাৰণে এই কাপোৰযোৰ খুব বেছি ধুনীয়া হ'ব আৰু এইকেইটা হৈছে কাপোৰযোৰৰ ছাইড পাৰি আৰু এই কাপোৰযোৰৰ এইখন হৈছে মেখেলাখন ব্লাউজ পিচটো থাকিব চিম্পুল হ'ব প্ৰাইচ আহিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ চৈধ্যশ টকাত আপোনালোকে আমাৰ পৰা লাষ্ট কৰিব পাৰিব হাতে বোৱা টচ কটনৰ যোৰা আৰু লাষ্ট এটা কালাৰ দেখাইছোঁ এইটো এইটো কফিত টচ বোৱা হৈছে কালাৰটো খুব লাইট আহিছে আৰু এই কাপোৰযোৰৰ আচলত অৰেঞ্জ আৰু ৰাণী পিংক সূতাৰে এইয়া ফুলৰ কাম কৰা আছে কেমেৰাৰ ওচৰৰ পৰা দেখাই দিছোঁ মাজত দেখিছে এইখিনি সৰু সৰুকৈ সূতাৰ কাম কৰা আছে এইখন হৈছে চাদৰখন আৰু ইয়াৰে এইকেইটা হৈছে চাইড পাৰি অৰেঞ্জ কালাৰত আছে এইখন হ'ব মেঘেলাখন আৰু ব্লাউজ পিচটো দেখাই দিছোঁ সেইটো ব্লাউজৰ পিছত হাতত ব্লাউজৰ হাতত লগাব পৰাকৈ এনেকৈ সৰুকৈ এটা পাৰি কৰি দিয়া আছে কাপোৰযোৰ ভাল লাগিলে স্কিনছ ৰাখিব মই এনেকৈ থাকোঁতে আৰু প্ৰাইচ আহিব ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ চৈধ্যশ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব তাৰপিছতে চাব এইখন পিয়ৰ নুনীৰ চাদৰ এয়া আমাৰ নিয়া আহি ৰৈ আছে কেমেৰাত ওলাবৰ কাৰণে চাওক সেয়া এইখন চাব পিয়ৰ নুনীৰ এখন চি চিংগল চাদৰ এয়া হৈছে আচলটো আৰু মাজত এয়া বস্তুটা ডিজাইনত কাম কৰা আছে চাদৰখন হাতে বোৱা পিয়ৰ নুনীৰ চাদৰ দিহে বান্ধিয়ে পিয়ৰ নুনীৰ চাদৰ হ'ব আৰু এই চাদৰখন আজি আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব মাত্ৰ ফৰ্টিন হাণ্ড্ৰেড ৰুপিজ চৈধ্যশ টকাত এই চাদৰখন লাভ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীণ ৰাখি আপোনালোকে আমাক যোগাযোগ কৰিব এইখন আহিব পিয়নুনিৰ চাদৰ মাজতে অকণমান গৰিয়লি কৰা আছে ৰাণী পিংকত হ'ব আৰু এইখন চাদৰ আজি আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব অনলি থাৰ্টিন হাণ্ড্ৰেড এণ্ড এইট্টি তেৰশ আশী টকাত এইখন চাদৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব আচলতে দেখিছে খুব ধুনীয়াকৈ গছা ডিজাইনত কাম কৰা আছে আৰু মাজলৈ গোটেইখিনি গছ গোটা ডিজাইনত এনেকৈ বহিকৈ কাম কৰা আছে চাদৰখনত আৰু নেক্সট আৰু এখন দেখাই দিছোঁ কিয়নী এনেকৈ গৰিয়লি কৰা হয় এইখন আহিব কফি কালাৰ পাৰি চকলেট কালাৰ পাৰি এইখন আহিব চকলেট কালাৰ পাৰি আচলটো হ'ব এনেকৈ এয়া আচলটো এনেকৈ কৰা আছে আৰু মাজৰে দেখোঁ যে ধুৱান ধনকৈ এনেকৈ এপাহ হেঁপাহ খোলেৰে সূতাৰ কাম কৰা আছে আৰু এইখন চাদৰো আজি আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থাৰ্টিন হাণ্ড্ৰেড এণ্ড এইট্টি তেৰশ আশী টকাত এইখন চাদৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কিনছ ৰাখি জোতাযোৰ কৰিব আচলতে চাব এযোৰ চেবিননিৰ যোৰা এইযোৰ খুব ধুনীয়া পেৰগ্ৰীণ কালাৰত এযোৰ চেবিননিৰ যোৰা লৈ আহিছোঁ যথেষ্ট হেভি ডিজাইনত আছে কাপোৰযোৰ এইখন হৈছে চাদৰখন এইখন চাদৰখন দেখিছে বেৰত গ্ৰীণ কালাৰৰ হ'ব কাপোৰযোৰ চাওকচোন কিমান বেছি ধুনীয়া হয় এইখন চাদৰখন পুৰা মাল্টি কালাৰত কাম কৰা আছে কাপোৰযোৰ ঘাঁহটো চাব বিশেষকৈ এই ঘাঁহটো কিমান ধুনীয়াকৈ কৰিছে এয়া চাওক গোটেই কাপোৰযোৰ দেখাই দিছো আপোনালোকক ধুনীয়াকৈ এয়া মাজতে দুটা দুটাকৈ গোটাৰ কাম কৰা আছে এয়া এইখন চাদৰখন আৰু মেখেলা চাব পুৰা ওপৰলৈকে ফুলৰ কাম কৰা আছে যথেষ্ট হেভি হয় এইখন হৈছে মেখেলাখন চাওকচোন এয়া আপোনালোকৰ যদি বিশেষ কিবা দিন যেনেকৈ আপোনালোকৰ বিয়া বা আপোনালোকৰ যিকোনো পাৰ্টি বা ৰিং চেৰিমনি এনেকুৱাবিলাকত এই কাপোৰযোৰ সুন্দৰকৈ পিন্ধিব পাৰে বহুত বেছি ধুনীয়া পূৰা হে কি কৰি কাম কৰা আছে কাপোৰযোৰ এইখন মেখেলাখন আৰু লগতে চাইট পাৰি কেইটা চাব এয়া দেখিছেনে চাইট পাৰি কেইটা ফুলপতিত কৰি দিয়া হৈছে চাইট পাৰি কেইটা ফুলপতিত খুব ধুনীয়াকৈ চিলাই যেতিয়া ল'ব নহয় কাপোৰযোৰ খুব বেছি ভাল লাগিব আৰু এই কাপোৰযোৰৰ এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটো চাওকচোন কিমান বেছি মৰম লগা বহুত বেছি কষ্ট হৈছে কাপোৰযোৰ বওঁতে আৰু গৈ উলিয়াওঁতে এযোৰ কাপোৰ প্ৰায় ডেৰ মাহ সময় লাগিছে চাওক সেয়া আৰু এই কাপোৰযোৰ আজি আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড ছয় হেজাৰ দুশ টকাত এযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীণছত ৰাখি আপোনালোকে আমাক যোগাযোগ কৰিব প্ৰাইচ আহিব ছিক্স থাউজেণ্ড টু হাণ্ড্ৰেড ছয় হেজাৰ দুশ টকাত ধেমাজি মাটিশালত বোৱা চেমিনুনিৰ কাপোৰ এনেকৈ থাকোঁতে স্ক্ৰীণশ্বট ৰাখি আমাৰ লগত যোগাযোগ কৰিব তাৰপিছত লৈ আহিছোঁ পিয়'ৰ টচৰ মেখেলা হেভি ডিজাইনত লৈ আহিছোঁ ৰেড কালাৰ সূতাৰে ফুলৰ কাম কৰা আজি অফাৰ প্ৰাইচত লৈ আহিছোঁ পিয়'ৰ টচৰ মেখেলা এনেকুৱা নাচপনি মেখেলা হ'ব হেভি ডিজাইনত আৰু এই মেখেলা কেইখন আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ছাব্বিছশ টকাত ল'ব পাৰিব এইখন এখন দেখাইছোঁ ফুলৰ ডিজাইন এনেকৈ কৰা আছে ব্লেক টচৰ মেখেলা হ'ব পানাটো প্ৰায় থাৰ্টি এইট থাকিব থাৰ্টি এইট থাকিব পানাটো ব্লেক টচৰ হ'ব মাটিশালত হোৱা মেখেলা অফাৰ প্ৰাইচ আপোনালোকে ল'ব পাৰিব অনলি টুৱেণ্টি ছিক্স ছাব্বিছশ টকাত ল'ব পাৰিব যিবিলাকৰ নেকি অৰিজিনেল প্ৰাইচ আঠাইছশ তিনি হেজাৰ এনেকুৱা আজি আপোনালোকক আমি অফাৰ দি আছোঁ গতিকে এনেকুৱা অফাৰ আপোনালোকে ল'ব পাৰে খুব ধুনীয়াকৈ আপোনালোকে লাভৱান হ'ব আৰু লগতে এইখন এখন আছে চাওকচোন এয়া তলৰ এইখিনি ফুলৰ কামখিনি এনেকৈ কৰা আছে আৰু ওপৰলৈ এয়া যথেষ্ট ওপৰলৈকে বুটাৰ কাম কৰা আছে প্ৰাইচ আহিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ছাব্বিছশ টকা আপোনালোকক এয়া দুটা ডিজাইন দেখাই দিছোঁ আৰু এটা আছে এনেকুৱা ডিজাইন এইখন আহিব বিচনী ঘাই তলতে তিনিটাকৈ বিচনী ঘাই কৰা আছে এয়া তলত এইখন দেখিছে যথেষ্ট হেভি এখন মেখেলা থাৰ্টি এইট পান্না বহল লগতে ব্লেক টচৰ মেখেলা মাটিশালত বোৱা সাধাৰণতে আপোনালোকে ছাব্বিছশ টকাত নাপায় যিকোনো দোকানতেই হওক আপোনালোকে বিচাৰিলে কেতিয়াও নাপায় টুৱেণ্টি ছিক্স হাণ্ড্ৰেডত গতিকে আপোনালোকে এনেকুৱা সুযোগ মই ভাবোঁ আপোনালোকে এনেকুৱা সুযোগ পাওঁতে আপোনালোকে নেহেৰুৱাব ল'ব পাৰিব আজি আমাৰ পৰা টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ছাব্বিছশ টকাত ল'ব পাৰিব আৰু এখন দেখাইছোঁ অকণমান চিম্পুল ডিজাইনত হ'ব এইখন তলত এনেকৈ সৰুকৈ কৰা আছে আৰু ওপৰলৈ গোটাৰ কাম কৰা আছে আৰু এইখন মেখেলা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি ফাইভ হাণ্ড্ৰেড পঁচিছশ টকাত এইখন মেখেলা আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কিন ৰাখি আপোনালোকে আমাৰ যোগাযোগ কৰিব তাৰপিছত চাব একেবাৰে চিম্পুল এখন এনেকৈ ফুল কৰা হৈছে এইখন আহিব থাৰ্টি এইট পানাৰ মেখেলা আৰু এইখন ল'ব পাৰিব আপোনালোকে আমাৰ পৰা টুৱেণ্টি ফ'ৰ হাণ্ড্ৰেড চৌবিছশ টকাত ল'ব পাৰিব ব্লেক টচৰ মেখেলা খুব ধুনীয়া দীঘল বহল মাটিশালত বোৱা পিয়'ৰ টচৰ মেখেলা হ'ব আপোনালোকক কম দামত দিছোঁ বুলিয়ে আপোনালোকে কিন্তু নাভাবিব যে ইয়াতে মিক্স আছে বুলি কোনো ধৰণৰ মিক্স নাই সম্পূৰ্ণ পিয়'ৰ সম্পূৰ্ণ মাটিশালত বোৱা পিয়'ৰ টচৰ হ'ব আপোনালোকে যদি টেষ্টটো কৰে লেবটৰীত গৈ আপোনালোকে টেষ্ট কৰিবও পাৰিব আৰু ইয়াৰ পিছতে আজিৰ ভিডিঅ'ৰ একেবাৰে শেষত দেখাওঁ এটা পাঞ্জাবী পিচ পিয়'ৰ টচৰ এইটো আহিব এনেকুৱা একেবাৰে তলতে দেখিছে এইটো এনেকৈ গছ গোটা ডিজাইনত এনেকৈ তলতে এটা পতি বাছি দিয়া হৈছে পাঞ্জাৱী তলত যেনেকৈ চিলাওঁতে তলত এটা পটি থাকে আৰু গোটেই পাঞ্জাৱীটোতে এনেকৈ গোটাৰ কাম কৰা আছে খুব ধুনীয়াকৈ ঘন ঘনকৈ কৰা আছে আৰু ব'ট ছাইড ফুলত থাকিব পাঞ্জাৱীটো দেখিছেনে ব'ট ছাইড থাকিব এইটো ছাইডেও এনেকৈ ফুলৰ কাম কৰা আছে আৰু এইটো ছাইডেও এনেকৈ ফুলৰ কাম কৰা আছে মানে আপোনালোকৰ পিঠি চাইডেও ফুলখিনি থাকিব আৰু আপোনালোকৰ সন্মুখৰ ভাগলৈও ফুলৰ কাম থাকিব পাঞ্জাবীটোত আপোনালোকে এই পাঞ্জাৱী পিছটো আমাৰ পৰা ল'ব চাৰি হেজাৰ পাঁচশ টকা ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিচত এই ব্লেক টছৰ ধুনীয়া মাটিশালত বোৱা এই পাঞ্জাবীটো আমাৰ পৰা পাঞ্জাবী পিছটো আমাৰ পৰা লাভ কৰিব পাৰিব আপোনালোকে কিনি মেলি চিলাই ল'ব খুব বেছি ভাল লাগিব আৰু যদি আপোনালোকক বেলেগ কালাৰত লাগে বা বেলেগ ফুলৰ ডিজাইনতো লাগে তেতিয়াহ'লেও আপোনালোকে আমাক অৰ্ডাৰ কৰিব পাৰিব আজিৰ ভিডিঅ'টিত ইমানেই আছিলে আশা কৰিছোঁ চাই নিশ্চয় ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব পুনৰ কৈছোঁ আৰু লগতে শ্বেয়াৰ কৰিব সকলোৰে লগত আৰু যিসকলে নতুনকৈ চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু পুনৰ আপোনালোকলৈ লৈ আহিম এনেকৈ ধুনীয়া ধুনীয়া কালেকশ্যন তাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ সকলো ভালে থাকক সুস্থ থাকক